বঢ়িয়া অলপ ষ্ট্ৰং হয় খাবলৈ আৰু যোনে খাই হিউ হৈ যায় ষ্ট্ৰং আমাৰ বড় ট্ৰাইবেল মানুহবোৰে গা বেয়া লাগি থাকিলে মানে জ্বৰ চৰ্দি বা মেলেৰিয়া এনেকুৱা ধৰণৰ কিবা বেমাৰ হৈ থাকিলে আমি কি খাওঁ জানেনে আপোনালোকে আমি খাওঁ শুকান মাছ আৰু নাফামৰ ঝাল গা বেয়া লাগি থাকিলে মানে বহুতখিনি ফৰ্চা বা গাটো ভাল লগাই দিয়ে আৰু বহুতখিনি মানে এনাৰ্জি আহি যায় এই ঝালটো খালে আৰু মই লৈছোঁ নৰসিংহ আৰু ভেদাইলতাটো স্বাস্থ্যৰ বাবে বা পেটৰ বাবে বহুতখিনি ভাল সকলোৱে জানেই আৰু এয়া আদা নহৰু জলকীয়া জালুক এচামুচ আৰু জাব্ৰাং কেইটামান আৰু নাফাম হৈছে শুকান মাছ আৰু কচুৰ লগত গুড়ি কৰি মানে খুন্দি গুড়ি কৰি থোৱা হয় সেইটোকে নাফাম বুলি কওঁ আমি আৰু কিছুমান ঠাইত খুকুটি বা শিন্দলো কোৱা হয় বাট বড়োত নাফাম বুলি কোৱা হয় মোৰ লাষ্ট ভিডিঅ'টো চাইছে যদি আপোনালোকে গমেই পাইছে মই কৰোনা ইনজেকশ্যন লৈছোঁ কৰোনা ইনজেকশ্যন লৈ গাটো অলপ বেয়া লাগি আছে সেয়ে আজি শুকান মাছৰ ঝাল বনাই খাওঁ বুলি ভাবিছোঁ আৰু এতিয়া গোটেইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত ভালকৈ পেষ্ট বনাই ল'ম এয়া মিক্সাৰ গ্ৰাইণ্ডাৰত ধুনীয়াকৈ গোটেইখিনি ভালদৰে পেষ্ট বনাই ল'লোঁ এতিয়া ধুনীয়াকৈ শুকান মাছৰ লগত ঝাল বনাম এয়া কেৰাহী এখনত অকণমান তেল দিছোঁ জাষ্ট অকণমান আৰু এয়া হৈছে শুকান মাছ ঘৰতে শুকাই লোৱা আপোনালোকৰ ওচৰত যি শুকান মাছ এভেইলেবল আছে সেইটোৰে বনাব পাৰিব এতিয়া অলপমান জাষ্ট ভাজি ল'ম শুকান মাছখিনি 1 মিনিটমান সময়ৰ বাবে ভাজি ল'ম বেছি সময় ভাজি নাথাকোঁ আগৰ দিনত আইতা ককাহঁতেতো ধুনীয়াকৈ শুকান মাছ ঘৰতে শুকোৱা হ'লে শুকান মাছ দিলে হয় পানী দিলে হয় অকণমান খাৰ দিলে হয় আদা নহৰু জলকীয়া জালুক এইখিনি দিয়ে মানে ধুনীয়াকৈ বনাই লৈছিলে কিন্তু আমাৰ ঘৰত এনেদৰে বনালে ভাইটিহঁতে নাখায় সেইবাবে মই অলপমান ভাজি লৈ বনাম যাতে সকলোৱে খায় সেইবাবে এতিয়া দিছোঁ যিখিনি পেষ্ট বনাই লৈছিলোঁ সেইখিনি শুকান মাছখিনিও অলপ সময় ভাজি লৈ পেষ্ট কৰি লোৱাখিনি দিলোঁ আৰু দিছোঁ ইয়াক সোৱাদ অনুসৰি নিমখ আৰু অকণমান হালধি এতিয়া গোটেইখিনি আৰু 1 মিনিটমান সময়ৰ বাবে ভাজি ল'ম বেছি সময় ভাজি নাথাকোঁ জাষ্ট 1 মিনিটমান সময়লৈ ভাজি ল'ম এতিয়া দিছোঁ এয়া পানী মই গৰম পানী দিছোঁ যাতে সোনকালে উতল আহে ধুনীয়াকৈ উতল আহি গৈছে এতিয়া দিম মই এয়া নাফাম আপোনালোকৰ ওচৰত যদি নাফাম নাই তেনেহ'লে নিদিলেও কথা নাই মোৰ ওচৰত আছিলে সেইবাবে দিছোঁ একচুৱেলি নাফামৰ ঝাল বনাই খালে শুকান মাছৰ ঝালটোতকৈ বেছি পাৱাৰফুল হয় জ্বৰ চৰ্দি আৰু বিশেষকৈ মেলেৰিয়া হৈ থাকিলে নাফাম পূৰা জ্বলা দি ঝাল বনাই খাব লাগে মেলেৰিয়া জ্বৰ চৰ্দি পূৰা গাইব কৰাই দিয়ে আগৰ দিনত আমাৰ আইতা ককাহঁতেতো ক'ত মেডিচিন খাইছিলে এইবোৰ শুকান মাছৰ ঝাল বা বিশেষকৈ নাফামৰ ঝাল বেছিকৈ খাইছিলে আৰু পূৰা মেলেৰিয়া জ্বৰৰ পৰা দূৰত থাকিছিল বাৰু যিয়ে নহওক এতিয়া মোৰ ঝালখিনি ধুনীয়াকৈ 7-8 মিনিটমান সময় উতলিবলৈ দি অলপ ডাঠ হ'বলৈ দিম এতিয়া মই বনাব লৈছোঁ অলপ শুকান মাছৰ চাটনি এয়া শুকান মাছ ঘৰতে শুকাই লোৱা জলকীয়া আৰু এয়া আদা নহৰু আৰু এয়া জাব্ৰাংটো স্পেচিয়েলি জাব্ৰাং দিলে বহুত টেষ্টি হয় এতিয়া শুকান মাছখিনি কেৰাহীখনত অলপ লৰফৰাই ল'ম অকণমান ভাজি ল'ম মই কেৰাহীখনত একো তেল চেল দিয়া নাই জাষ্ট কেৰাহীখন অলপ গৰম কৰি লৈছোঁ আৰু এতিয়া 1 মিনিটমান সময়ৰ বাবে লৰাই ল'ম আৰু গেছ মিডিয়াম ফ্লেমত ৰাখিব বেছি জ্বলাই নিদিব বেছি জ্বলাই দিলেও তিতা হৈ যাব জাষ্ট লৰফৰাই ল'ব এয়া অকণমান সময় লৰফৰাই লৈ এতিয়া শুকান মাছকেইটা উলিয়াই লৈছোঁ এতিয়া চেম কেৰাহীখনতে আদা নহৰু জলকীয়া জাব্ৰাং গোটেইখিনি দিম গোটেইখিনিও অলপ সময় লৰফৰাই ল'ম এয়া আদা নহৰু জলকীয়াখিনি অলপ জ্বলি ধৰালৈ লৰফৰাই ভাজি ল'লোঁ অলপ জ্বলি ধৰালৈ ভাজি ল'ব তেতিয়া টেষ্ট বেছি ভাল হয় আৰু গোটেইখিনি ধুনীয়াকৈ ভাজি লৈ উলিয়াই ল'লোঁ আৰু আপোনালোকৰ ওচৰত যদি মান ধনিয়া পদুনা বা ধনিয়া কিবা আছে তেনেহ'লে দিব মোৰ ওচৰত আজি নাছিলে সেইবাবে দিয়া নহ'ব আৰু যদি জাব্ৰাং আছে তেনেহ'লে জাব্ৰাংটো দিবই কাৰণ শুকান মাছৰ চাটনিত জাব্ৰাং বহুত টেষ্টি হয় খাবলৈ আৰু এতিয়া ধুনীয়াকৈ এইখিনি পিচি ল'ম শুকান মাছৰ চাটনি পিচি ল'লোঁ এতিয়া দিম সোৱাদ অনুসৰি নিমখ আৰু অকণমান কেঁচা মিঠাতেল
আৰু এতিয়া ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি শুকান মাছৰ চাটনি ৰেডি হৈ গ'ল খাবলৈ। এইফালে শুকান মাছৰ ঝালখনো ৰেডি হৈ গৈছে। প্ৰায় 7 পৰা 8 মিনিটমান সময় উতলিবলৈ দিছোঁ। ঝালখন অলপ ডাঠ হৈ উঠিছে, মানে হৈ গ'ল। আৰু এই কৰোণা কাল সময়ছোৱাত একচুৱেলি শুকান মাছৰ ঝাল বা নাফামৰ ঝাল মাজে মাজে খাই থাকিব লাগে, কাৰণ শুকান মাছ নাফামৰ ঝাল জ্বৰ বা কিবা হোৱাত বাধা দিয়ে। তো এইবোৰত যেতিয়া বাধা দিব, অলপমান কৰোণাকো বাধা দিব, হয়নে নহয়? বাৰু যিয়ে নহওক, শুকান মাছৰ ঝালখন হৈ গ'ল, এতিয়া খোৱাহে কথা। সকলোখিনি ৰেডি হৈ গ'ল। এতিয়া টেষ্ট কৰি কৈ আছোঁ আপোনালোকক কেনেকুৱা হৈছে। বঢ়িয়া, অলপ ষ্ট্ৰং হয় খাবলৈ, আৰু যোনে খাই সিও হৈ যায় ষ্ট্ৰং, কাৰণ ইয়াতে বহুতো গুণাগুণ আছে, মই আপোনালোকক আগতে ক'লোৱেই। ভাল হৈছে খাবলৈ। জালুক, জাব্ৰাং, জলকীয়া, মানে জ্বৰ চৰ্দি বা কিবা হৈ থাকিলে গাটো মানে পূৰা ফৰ্চা কৰাই দিয়ে। আগৰ দিনৰ মানুহবোৰতো এইবিলাক খায়েই মানে কাম চলাইছিলে ন, মেডিচিনটো সেনেকুৱা খোৱাই নাছিলে, এইবোৰে মেডিচিনৰ কাম কৰে। চ' বহুতখিনি ভাল এই শুকান মাছৰ জালবিধ। আৰু এতিয়া টেষ্ট কৰি জনাই আছোঁ শুকান মাছৰ চাটনিবিধ কেনেকুৱা হৈছে। জাব্ৰাং যে অলপ ভাজি কিনে দিছোঁ, সেইবাবে জাব্ৰাঙৰ স্মেলটো মানে ইমান ধুনীয়া হৈছে, মোৰ খাওঁ খাওঁ লাগি গৈছে। বঢ়িয়া, বহুত টেষ্টি এই শুকান মাছৰ চাটনিবিধ। আপোনালোকেও নিশ্চয় এবাৰ ট্ৰাই কৰি চাবচোন এই শুকান মাছৰ চাটনিবিধ। কিন্তু জাব্ৰাং মেইন, জাব্ৰাংটো দিব কেইটামান। জাব্ৰাং কিন্তু লাগাতকৈ বেছিও নিদিব, নহ'লে খাব নোৱাৰিব। আৰু প্ৰথমবাৰ যদি খাই আছে, জাব্ৰাঙৰ টেষ্ট বহুত বেলেগ। চ' প্ৰথমবাৰ যেতিয়া খাব, বহুতখিনি কমকৈ দিব। আৰু ঠিক আছে তেনেহ'লে, মই এতিয়া ভাত খাই লওঁ, আকৌ লগ পাম মোৰ নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই। আৰু ভিডিঅ'টি চাই যদি ভাল পালে লাইক কৰিবলৈ নাপাহৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলত যদি নতুন, চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।